আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ, আকো এবাৰ মোদী চৰকাৰ। ৰূপহী আমাৰ অসম, ভাৰতীয়াৰ সোণৰ অসম, গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম। দলে বলে যাওঁ একেলগে, পদুমৰ চিনত আকৌ ভোট দিবলে। আকৌ এবাৰ মোদী চৰকাৰ, আকৌ এবাৰ মোদী চৰকাৰ, আকৌ এবাৰ মোদী চৰকাৰ, আকৌ এবাৰ মোদী চৰকাৰ। আন্ধাৰ আঁতৰিল, ঘৰে ঘৰে পোহৰ বিয়পিল, বিজেপিৰে শাসন কালত কত হাঁহি উভতিল। শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত, ষ্টাৰ্টআপ ইণ্ডিয়া, স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল। তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল, প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল। লেপেট কটা গেছ কেকাৰ অসমতো এইমছ, আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ। বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা, সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা। আকৌ এবাৰ মোদী চৰকাৰ, আকৌ এবাৰ মোদী চৰকাৰ। লুইত আৰু বৰাকৰ দুয়ো পাৰো জ্বলিল, পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল। ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল, দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল। ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল, বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল। দলে বলে যাওঁ একেলগে, পদুমৰ চিনত আকৌ ভোট দিবলে। আকৌ